वाहिदास ब्लग में अपना सकते स्वागतम जानसो नतुन एट भिडिओ आपल मजल आशा करूँ अपने भले आसे। मैं आज एक बारे सहज पद्धत भाई अपने केक बनाओ जी मोर माये एकदम मैं सर थका देखी एने के बनाए और मैं एने के शिकी आसलते छाली दिन एने के बनाओ केक तो और खूब भल है आसलते সেইকাৰণে ভাবিলোঁ আজি আপোনালোককো দেখাই দিওঁ। এই মই সমান সমান বাতি লৈছোঁ, দেখিছেনে? তাত এবাটি ময়দা লৈছোঁ, এবাটি চেনি আৰু এবাটি এনেদৰে ৰিফাইন লৈছোঁ। আপোনালোকে ঘিউ আৰু ৰিফাইনো ল'ব পাৰে। আৰু এইটো বেকিঙৰ টেমাটো এনেদৰে লৈছোঁ। আৰু এই বেকিঙৰ টেমাটো আচলতে ভাল পাওঁ মই কেক বনাবলৈ, পেকেটবোৰ মই ভাল নাপাওঁচোন বেছিকৈ, কাৰণ সেইকাৰণে মই এইটোৱে দেখাইছোঁ মই যিটো ব্যৱহাৰ কৰোঁ। আৰু এইফালে তিনিটা ডিমো লৈছোঁ। আৰু এয়া যিহেতু একদম ঘৰুৱাভাৱে বনাম সেইকাৰণে মই এই ফিটিবলৈ এডাল ব্যৱহাৰ নকৰোঁ, চামুচ এখনেই ব্যৱহাৰ কৰিম, কাৰণ সকলোৰে ঘৰতে এডাল নাথাকিবও পাৰে নহয় জানো। যিহেতু মোৰ ওচৰত আছে কিন্তু মই প্ৰায় ব্যৱহাৰ কৰোঁ, কিন্তু চামুচ দিওঁ খুবেই ভাল হয়। শুকান হ'ব লাগে, পানী দুনি থাকিব নালাগে, শুকান হৈ থাকিলে ভাল হয় আৰু। আৰু এটা এনেদৰে বইল লৈছোঁ। আৰু আজি আপোনালোকক মই মিক্সিত ফিটি দেখাম, কাৰণ এনেকুৱা বইলত ফিটিব পাৰে, ফিটিব নোৱাৰা নহয়, কিন্তু যিটো কাম ধৰক আমাৰ 15 মিনিট 20 মিনিটতে হয় সেই কামটোনো আমি এঘণ্টা কিয় কৰোঁ নহয় জানো। ভাবিছোঁ সেইকাৰণে একেবাৰে সহজতে শিকাওঁ, যিহেতু আজিকালি সকলোৰে ঘৰতে বইলটো থাকে, মিক্সি থাকেই। আৰু যদি মিক্সি ব্যৱহাৰ আপোনালোকে নকৰোঁ বুলি ভাবে তেনেহ'লে এই বইলটোতো আপোনালোকে ৰিফাইন ডিম আৰু চেনিখিনি ধুনীয়াকৈ লৈ ফেটি ল'ব পাৰে। কিন্তু মই যিহেতু আজি আপোনালোকক এইটোতে বনাব শিকাওঁ গতিকে একেবাৰে সহজতে হ'ব। প্ৰথমে চেনিখিনি ইয়াত লৈ লৈছোঁ মিক্সিটোত, আৰু চেনিখিনি লৈ পেলাই এতিয়া মই খুব ভালদৰে ফিটি ল'ম। যিহেতু চেনিবোৰ বেছি গোটা গোটা হৈ থাকে ন, আৰু ফিটোতে বহুত সময় লাগে, যদি মিক্সিটোত মাৰি দিওঁ তৎক্ষণাৰ ভিতৰতে হৈ যাব। আৰু এয়া মই চেনিখিনি ধুনীয়াকৈ মিক্সিত মাৰি ল'লোঁ, দেখিছেনে কিমান ধুনীয়াকৈ একদম তৎক্ষণাৰ ভিতৰত হৈ গ'ল। এতিয়া যদি বইলটোত লৈ ফিটি থাকিলোহেঁতেন তেনেহ'লে বহুত সময় হয়, কাৰোবাৰ ওচৰত যদি সময় আছে, যদি মিক্সিত নাই, কাৰোবাৰ ওচৰত যদি বেয়া হৈ আছে তেনেহ'লে আপোনালোকে নিশ্চয় বইলটোৱে ব্যৱহাৰ কৰিব, কাৰণ একো বেয়া নহয়, পাৰ্থক্য একো নাই, একেই হ'ব, কাৰণ অকণ বেছি সময় ফিটিব লাগে। আৰু এতিয়া মই আপোনালোকক ডিমৰ জোখটো দেখাওঁ, যিহেতু সকলোবোৰ বস্তু সমানকৈ লৈছোঁ, ডিমটোও সমানকৈ ল'ব লাগিব। যদি ডিমটো আপোনালোকে কমকৈ লয় তেনেহ'লে বহুতৰ অকণমান খেলিমেলি হয় কেকটোত, সেইকাৰণে আজি মই দেখিছোঁ দেখুৱাম যে পৰিমাণটো কেনেকৈ ল'ব লাগে, কাৰণ কেক বনোৱাটো সকলোৱে বনায়। যিহেতু মোৰ কেকটো বহুতে ভাল পাইছে সেইকাৰণে বহুতে বিচাৰিও আছিলে, সেইকাৰণে ভাবিলোঁ আজি দি দিওঁ। দেখিছেনে এই বাতিটোত এবাতি মোৰ ডিম নহ'লে, কিন্তু মই যদি আপুনি ভিডিঅ' নবনোৱা হয় তেনেহ'লে এইখিনি বস্তু পৰিমাণটো কমাই দিলোঁ হয়, তেতিয়া সমান সমান হৈ গ'ল হয়। কিন্তু মই আপোনালোকক আজি দেখুৱাবৰ কাৰণে কি কৰিম, এটা ডিম ইয়াতে আকৌ ভাঙি দি দিওঁ, তেতিয়া সমান সমান হৈ যাব, কাৰণ প্ৰতিটো বস্তু সমান সমান হ'ব লাগে। দেখিছেনে ময়দা, ৰিফাইন আৰু চেনিটো আপোনালোকক দেখুৱালোৱে, আৰু ডিমটো এতিয়া সমানকৈ দিওঁ। আৰু ডিমটো এইটো মই লোকেল ডিম এটা লৈছোঁ, যিহেতু যদি ফাৰ্মৰ ডিম দিয়ে বনাওঁ তেনেহ'লে কি হয় জানেনে, একদম বগা বগা হৈ থাকে কেকটো। যদি আপোনালোকৰ ওচৰত য়েল্ল' কালাৰ ফুড কালাৰটো আছে তেনেহ'লে অকণমান দি দিব, তেতিয়া কালাৰটো খুবেই ধুনীয়া হয়। মই এতিয়া লোকেল ডিম এটা দি দিছোঁ নহয়, এতিয়াও কালাৰটো ভাল হ'ব। এতিয়া আপোনালোকে গোটেইখিনি বস্তু এই বইলটো লৈ মাৰিব পাৰিব, আৰু এতিয়া মই ইয়াতে মাৰি দেখাম। এতিয়া মই ডিমখিনিও এই চেনিৰ লগতে দি দিছোঁ, আৰু চেনিখিনি উলিয়াব নালাগে, এতিয়া চেনিখিনিৰ ওপৰতে ডিমখিনি দি দিব। মই এইখিনি চুচি বাচি দি দিলোঁ, দিয়াৰ পাছত এতিয়া মিক্সিটোত ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। আৰু ইয়া মোৰ পেষ্টটো ৰেডি হৈ গ'ল, দেখিছেনে এনেকৈ ফেন উঠি গৈছেগৈ, আপোনালোকেও এনেদৰে মাৰি ল'ব। আৰু সেইখিনি নোথোৱাকৈ এতিয়া ইয়াৰ লগতে আমি ৰিফাইনখিনিও দি দিম, যিহেতু কোনোটো বস্তু প্ৰথমে নুলিয়াব আপোনালোকে, ইয়াৰ ইটোৰ ওপৰত সিটো দি দিব। কিন্তু এইকণ ৰিফাইন মই থৈ দিওঁ, কিহত ব্যৱহাৰ কৰিম আপোনালোকক দেখাম বাৰু। এতিয়া ৰিফাইনখিনি দিয়াৰ পাছতো মই কি কৰিম, ঢাকনখন মাৰি দিছোঁ আৰু ধুনীয়াকৈ এইটো ফিটি ল'ম। আৰু এইখিনিও ইয়াৰ দেখিছেনে ধুনীয়াকৈ ফুটি ল'লোঁ। এতিয়া পেষ্টটো মোৰ ডাঠ হৈ গ'ল, অথনি দেখিছিলে আপোনালোকে পাতলা হৈ আছিলে, এতিয়া গোটেইখিনি বস্তু ৰিফাইনখিনিও যেতিয়া দি দিলোঁ গোটেইখিনি ডাঠ হৈ পৰিলে। এতিয়া এই বইলটো লৈছোঁ যিহেতু মিক্সিত বহুতে নেমাৰেও, আৰু এখন চালনী লৈছোঁ, বহুতে ময়দাখিনি দি আচলতে মাৰি দিবলৈ বেয়া পায়, আৰু যদি আপোনালোকে ময়দাখিনি দি মাৰি দিব বিচাৰে তেনেহ'লে মাৰি দিব পাৰে মিক্সিটোতে, কিন্তু মই বেলেগকৈ ফুটি লওঁ, কাৰণ মই এনেদৰেহে ভাল পাওঁ। এতিয়া চালনীখন ব্যৱহাৰ কৰিব, কাৰণ ময়দাত কেতিয়াবা বহুত কিবাকিবি লেতেৰা ওলাই নহয় জানো, নহ'লে চালি থোৱা থাকিলেও কি হয় কেতিয়াবা গোটা গোটা হৈ যায় সেইকাৰণে। আৰু মই সেই কেকটো বনাবলৈ দুচামুচ বেকিং ল'ম, যিহেতু ইমানটো পৰিমাণত মই দুচামুচেই লৈছোঁ, আৰু এয়া বাতিটো যিহেতু শেষ হৈ গ'ল বেকিংখিনি, গতিকে মোৰ ধুনীয়াকৈ দুচামুচ হৈছে। আৰু এই কেকটো মোৰ চাৰিটা ডিমৰ কেকটো বনাবলৈও মোক এই দুচামুচেই বেকিং লাগে। এই চামুচখন দেখিছে নহয়, এই চামুচখনৰ জোখতে দুচামুচ বেকিং লৈছোঁ, আৰু এই বেকিংখিনিয়ে ময়দাখিনিৰ লগতে মিক্স কৰি দিব, তেতিয়া কেকটো আচলতে বেছি ভাল হয়।
আর চালনী খান্দি চালি দিলে কেকটো সচাকে বহুত ভাল হয়। আপনাদের তেনেকে চাবসন আর দেখেছেন এইখানে যেখানে গোটা গোটা হয়ে গেল সেইখানে মানে আঁতরাই দিও, এইখানে মোহাই নিদো যেহেতু কিনা লেতেরা থাকি পড়ে, আর সেইখানে আঁতরাই দিল। আর এইখানে মোর ধুনিয়াকে চালি লওয়া বেকিং আর ময়দাখিনি রেডি হয়ে গেল। আর মিক্সিট যিখিনি এটা মই পেস্ট রেডি করে থৈছিলোঁ সেইখানে ইয়াতে ঢালি দিও, দেখেছেনে গোটেখিনি এনেদরে ঢালি দিল। আর পেস্টটো এনেদরে হয়েছে, বহুতে গাখির ব্যবহার করে, গাখির হোক পানি হোক এনেকে কিবা কিবি ব্যবহার করে, মই কিন্তু সিম্পল কেকটো এনেকেই বনাও, কোনো ধরনের গাখির বা কিবা এনেকুয়া ধরনের ব্যবহার একেবারে নকরো। আর এটা সেই যখন চামুচ মই লৈছিলোঁ এই চামুচখন দিয়ে এখানে এটা ভালকে ফুটি লম। আর আপনাদের মন করব যদি গোটা গোটা হয়ে থাকে তেনেহলে তেনেকুৱাতে এৰি নিদিব, ফিটাটো ভাল হব লাগে। আর বহুতে কয় বেকিংখিনি দিয়ার পাছত একদম বহু বেশিকে ফেটি নাথাকিব, কিন্তু মই আপোনালোকক একদম ঘরোয়াভাবে কওঁ এবোর কেলে কয় নাজানো, কিন্তু মইতো ভালকে ফেটু বেকিংখিনি দিয়ার পাছতো, কিন্তু মোর কেকটো কোনো ধরনের বেয়া একো নহয়, ভালে হয়, বেয়া নহয়, কারেন্টটো গুছি গলেহে কেতিয়াবা প্রবলেম এটা হয় যদি মই অভেনত অতিজিত বা মাইক্রোভেনত তেনেকে বনাও তেতিয়া অসুবিধা হয়, কিন্তু মই ভাবিছো আজি আপোনালোকক গেছতে বনাই দেখাম। কেকৰ মানে কি জোখটোহে মেইন, কিন্তু আপুনি যিহতে বনায় একে কথা মাইক্ৰোভেনত বনালেও বনাব পাৰে, আৰু টিজিত বনালেও বনাব পাৰে, নৰ্মেল যিটো অভেন আছে সেইটো বনাব পাৰে, যদি গেছত বনাম বুলি ভাবে তেনেহ'লে তাতো বনাব পাৰে। কিন্তু মই আজি বনাই দেখাম আপোনালোকৰ এটা চচবিনৰ ভিতৰতে কেনেকে অতি সহজতে কেকটো বনাব পাৰি। আৰু মই এইখিনি দেখিছেনে 10 মিনিটমান এনেদৰে ভালকৈ ফিটি ল'লোঁ, ফিটি লওয়ার পাছত মোৰ ওচৰত এয়া ভেনিলা এসেন্স আছে যিটো মানে গোন্ধটো খুবেই ধুনীয়া, আৰু অকণমান যদি আপোনালোকে দি দিয়ে কিনি অনা কেকটোৰ দৰে হয় যিটো আইচিং কৰে মানুহে কেকটো, আৰু খুব ধুনীয়া ধুনীয়া ডিমৰ গোন্ধটো নাথাকে, খুব ধুনীয়া হয়, কিন্তু মই আজি সেইটো ব্যৱহাৰ নকৰোঁ কাৰণ একেবাৰে চিম্পলভাৱে দিছোঁ, কাৰণ সেইটো বহুতৰ ওচৰত নাথাকিবও পাৰে। আৰু ইয়াতে যে মই যথনি ৰিফাইনকণ থৈ দিছিলোঁ ইয়াতে দি দিছোঁ, কাৰণ ইয়াত বহুত বেছি নাথাকে, আপোনালোকে যিকোনো পাত্র ব্যৱহাৰ কৰিব পাৰে, স্টিলরে হোক বা এনেদরে হোক, মই এটো লৈছো। আর সাইডটো ভালকে ঘঁহিব, কারণ যেহেতু ভালকে এরা খাব, যদি আপনাদের রিফাইনটো ভালকে গোটে সাইডবোৰত নলগায় তেনেহলে কি হব, ভালকে এরা খাই না যায় কেকটো, লাগি লাগি ধরে এসকল কোবাত লাগি ধরে এরাতে, সেখানে মই দেখিছেনে খুব ধুনিয়াকে একদম তলপা ধরি সাইডবোৰ গোটেখিনি উপরটো ধুনিয়াকে ললো। আর এটা মই এখন চালনীখন যে লৈছিলোঁ সেই চালনীখন উপরতে দিয়ে ইয়াতে মই এটা অকণমান ময়দা দি লৈছোঁ, আপোনালোকে হাতেদিও ছটিয়াব পাৰে, কিন্তু চালনীখন দি দিলে ভাল হয়, মিহি মিহিকৈ একদম ময়দাখিনি পৰে আৰু গোটেইখিনিতে লগাবলৈ ভাল হয়, আৰু সৰু চালনী ল'লেতো আপোনালোকৰ আৰু সুবিধা হয়, গোটেইখন চালনী দি আপোনালোকে লগাই ল'ব পাৰে। মই কাটি কাটি নাই দেখুৱা ভিডিঅ'টো আপোনালোকক সম্পূৰ্ণকৈ দেখাইছোঁ যাতে আপোনালোকে খুব ধুনীয়াকৈ যিখিনিয়ে ধৰক শিকোঁ বুলি ভাবিছে তেওঁলোকে খুব ধুনীয়াকৈ শিকিব পাৰে। আৰু বহুতে হয়তো বহুত ধৰণে বনাব পাৰে, মই একদম মোৰ নিয়মত বনাইছোঁ, হয়তো বহুতে মোতকৈ ভালকৈও বনাব পাৰে, গতিকে তেওঁলোকেতো জানিবই, কিন্তু মই যিটো পদ্ধতিত বনাওঁ, মায়ে মোক যিটো পদ্ধতিত শিকাইছে, মই সেইটো পদ্ধতিতে আপোনালোকক এনেদৰে দেখাইছোঁ। আৰু দেখিছেনে এয়া মই গোটেইখিনিতে এনেদৰে ভালকৈ লগাইছোঁ যাতে অকণো থাকি নাযায়, আৰু যিকণ ময়দা এতিয়া মোৰ ওচৰত থাকি গ'ল এই ময়দাকণ মই এতিয়া যিটো ময়দা বইল লৈছিল আছিলে সেইটোতে দি দিলোঁ, এইটো গোটেই খালী কৰি ল'লোঁ। আৰু অকণমান যে ইয়াত দেখিছে সেইকণৰ ৰিফাইন চাগে নালাগিলে, সেইকাৰণে এনেকুৱা হ'ল, এইকণত একো নহয় বাৰু, একো প্ৰব্লেম নহয়। এতিয়া যিহেতু আমি ময়দা লগোৱা সময়খিনি এইখিনি এনেদৰে থৈ দিলোঁ ন, দেখিছেনে অকণমান ডাঠ হৈ গ'লগৈ, সেইকাৰণে আকৌ এনেদৰে এপাক ঘূৰাই ল'লোঁ, গোটেইখিনি আকৌ মিক্স হৈ যায়। এতিয়া মই গোটেইখিনি ইয়াতে ঢালি দিছোঁ, আৰু বিশেষ কৰিবলগীয়া ইয়াত একো নাথাকে, আপোনালোকে যদি প্ৰথমেই কৈছিলোঁ কিবা কালাৰ দিম বুলি ভাবিলে ইয়াত দি দিব পাৰে, মই যিহেতু কোনো ধৰণৰ কালাৰ বা একো ব্যৱহাৰ কৰা নাই, এতিয়া আপোনালোকে যিকোনো ডিজাইন কেকটোত দি দিব পাৰে। ইয়াত দেখিছেনে মই গোটেইখিনি ইয়াতে এতিয়া ভালকৈ এনেদৰে দি ল'ম। আৰু এতিয়া নেক্সট ষ্টেপটো কি হ'ল জানেনে, অকণমান ঠেকেৰিয়াই দিব, অকণমান ঠেকেৰিয়াই দিলে কি হ'ব, ক'ৰবাত যদি খালী গেপ আছে তেনেহ'লে গেপবোৰ নাইকিয়া হৈ যাব, কেকখিনি তাত পেষ্টটো সোমাই যাব। এতিয়া মই ইয়াতে অলপ নিমখ গৰমাই লৈছোঁ, এইখিনি নিমখে আচলতে মই প্ৰায় ব্যৱহাৰ কৰোঁ, প্ৰায় নান কাটা বনাওঁতেও কাৰেণ্ট নাথাকিলে এনেকুৱা ধৰণৰ নিমখ ব্যৱহাৰ কৰোঁ, আৰু এই চচবেনটো আচলতে আমাৰ ব্যৱহাৰ নকৰে, সেইকাৰণে আচলতে সুবিধাও হয়, যিটো পাতলা হৈ যায়, বহুতে নিদিয়েও বাৰু, একো নিদিয়ে, নিমখো নিদিয়ে, বহুতে নিমখ দিয়ে বা বালিও দিব পাৰে, কোনো কথা নাই, ভালকৈ বালি অলপ দিওঁ, গৰম হ'ব লাগে মুঠতে তলটো, অলপ সময় মই 5 মিনিটমান ভালদৰে নিমখখিনি গৰমাই ল'লোঁ, চচবেনটো গৰমাই ল'লোঁ, তাৰপাছত ইয়াৰ ঢাকনখন দি দিলোঁ। এতিয়া এইখিনি মই 20 মিনিটমান সময় এনেদৰে ৰাখি থ'ম, আৰু গেছটো একেবাৰে চিমত দিম, মাজে মাজে মই চাই থাকিম কেকটো, আৰু ওপৰতে এনেদৰে গধুৰ বস্তু এটা দি দিছোঁ যাতে ভাপটো ওলাই নাযায়। আৰু এইখিনি মোৰ 20 মিনিট সময় হৈ গ'ল, আৰু গেছটো এনেদৰে মই মাজে মাজে কমোৱা বহোৱা কৰি আছিলোঁ,
যেহেতু উপরটো ভালকে রঙা হব লাগিব নহলে বেয়া হব নহয় গটিকে এটু গরম হয়ে গলগে যেহেতু উপরতে বহুত সময় থৈ দিছিলু আৰু এতিয়া ডাঙি পেলা চাও কেনেকুৱা হল আৰু আপোনালোককো দেখাও যেহেতু মই কমছে 10 15 মিনিট মৰমৰ এবা চাইছিলু কিন্তু সম্পূৰ্ণ 20 মিনিট হৈ গ'ল এখিনি মোৰ কেকটো ৰাসাকছন কেকটো কিমান ধুনিয়া হৈছে আৰু এটো কোন কোন ধুয়া ওলাই আছে আৰু মই এডাল এনেকে ষ্টিকেডাল লৈ খুশি চাম যদি লাগি গুছি আহে অকণমান হলো পেস্ট যদি লাগি গুছি আহে তেনেহলে গম পাব কেকটো হোৱা নাই আৰু মই দেখিছেনে কেকটো হৈ গ'ল এই কাঠিবোৰ আচলতে আমি থৈয়ে দিওঁ এনেদৰে কেক খুচিব কাৰণে চাবলে ভাল হয় আৰু বনাওঁতে বনাওঁতে আন্দাজো পোৱা যায় আচলতে হৈছে নে কেকটো আৰু এইখিনি হৈ গ'ল গৰম হৈ আছে মই কেকটো এতিয়া ধুনীয়াকৈ ঠাণ্ডা হ'ব দিওঁ নমাই থৈ দিওঁ আৰু এইটো মই নমাই ললোঁ কেকটো আৰু ঠাণ্ডা হৈ গ'লগৈ আৰু ফুটাটো দেখিছেনে মই যে প্ৰথমৰ পৰা খুচি আছিলোঁ সেইকাৰণে এনেকৈ ফুটাটো হৈ গ'ল আৰু এইটো এতিয়া আপোনালোকে এনেদৰে কিবা এটা লৈ ঠেকেৰিয়াই ল'ব মই যিহেতু ঠেকেৰিয়ালোঁ এনেদৰে ঠেকেৰিয়াব কিবা তলত লৈ ল'ব তলত কাপোৰ এখন বা কিবা এখন লৈ ভালকৈ ঠেকেৰিয়াব যিহেতু এখন গ্লাছ হয় সেইকাৰণে মই গ্লাছটোৰ ওপৰত ঠেকেৰিয়াই দিয়া নাই আৰু চাওকচোন ঠেকেৰুৱাৰ পাছত এতিয়া এনেদৰে যেতিয়া হাতখন দিব তেতিয়া খুব ধুনীয়াকৈ ওলাই আহিছে দেখিছেনে তলটো অকণ লাগিও ধৰা নাই ধৰাও নাই বা জ্বলিও যোৱা নাই এনেদৰে খুব ধুনীয়াকৈ আপোনালোকে এটা কেক বনাব পাৰে একদম গাখীৰ একো ব্যৱহাৰ নকৰাকৈ মই চিম্পল কেক এটা আজি আপোনালোকক বনোৱা দেখুৱালোঁ অতি সহজ বনাবলৈ একেবাৰে টান নহয় কেক বনাবলৈ আপোনালোকে খুব ধুনীয়াকৈ সহজতে কেক বনাব পাৰে এইকেইটা বস্তু দিয়ে বহুত বস্তু ব্যৱহাৰ নকৰেও গতিকে মই আপোনালোকক অকণমান কাটিও দেখাই দিওঁ যিহেতু ভিতৰটো কেনেকুৱা হৈছে হয়তো চাবলৈও মন যাব নহয় জানো সেইকাৰণে মই আপোনালোকক এনেদৰে কাটি পেলাই দেখাই দিওঁ এইটো চাওকচোন কিমান কোমল হৈছে চুৰিখন যেতিয়া দি দিছোঁ তেতিয়া একদম ধুনীয়াকৈ সোমাই গৈছেগৈ গতিকে এনেদৰে আমাৰ কেক এটা বিচাৰোঁ বেছি টাইট হৈ লৈ কেকবোৰ ভাল নালাগে আৰু এনেদৰে হ'লে আচলতে কেকবোৰ ভাল লাগে আৰু খুবেই কোমল হৈছে মোৰ কেকটো আৰু এনেদৰে আপোনালোকে বনাব গতিকে কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ ধন্যবাদ আৰু মোক তলত কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু আগতেও মই কেকৰ ভিডিঅ' বনাই থৈছোঁ আপোনালোকে চোৱা নাই যদি চাব পাৰিব।